অসমৰ দ্বিতীয়খন কামাখ্যা শক্তিপীঠ কলিয়াবৰৰ শিলঘাট কামাখ্যা দেৱালয়টো প্ৰবৃত্তি অনুসৰি বন্ধ হল মন্দিৰৰ মূল দুৱাৰ অম্বুবাচী নিবৃত্তি অনুসৰি নীলাচল পাহাৰত থকা কামাখ্যা মন্দিৰৰ লগতে কলিয়াবৰৰ শিলঘাটস্থিত দ্বিতীয় শক্তিপীঠ খ্যাত কামাখ্যা দেৱালয়ো হৈ পৰিল বন্ধ ছাব্বিছ জুনৰ পুৱা খোল খাব মন্দিৰৰ মূল দুৱাৰ আৰু এতিয়া শিলঘাটস্থিত কামাখ্যা দেৱালয়ত নিস্তব্ধ এটা পৰিৱেশ নাই কোনো ভক্তৰ উপস্থিতি এফালে নীলাচলৰ বুকুত যিধৰণে এতিয়া দেখি বিদেশী সাধু সন্যাসীৰে ভৰি পৰিছে তাৰ পৰিৱৰ্তে আন আন যি কামাখ্যা দেৱালয় আছে ৰাজ্যৰ আন আন ঠাইৰ অন্যতম হৈছে কলিয়াবৰ দ্বিতীয় শক্তিপীঠ ৰূপে পৰিচিত কলিয়াবৰৰ এই শিলঘাটৰ কামাখ্যা দেৱালয়ত অৱশ্যে এটা নিস্তব্ধ পৰিৱেশ দুৱাৰ বন্ধ হৈছে প্ৰবৃত্তিৰ লগে লগে আৰু অম্বুবাচী নিবৃত্তিৰ পিছতহে ভক্তৰ বাবে পুনৰবাৰ এই দুৱাৰ মুকলি হ'ব কিন্তু দেখা গৈছে ছাব্বিছ জুনৰ পুৱা খোল খাব মন্দিৰৰ মূল দুৱাৰ কিন্তু এই মুহূৰ্তত এটা নিস্তব্ধ পৰিৱেশ বিৰাজমান কলিয়াবৰৰ পৰা আমাৰ সাংবাদিক দীপাকৰ দাসৰ এক প্ৰতিবেদন আগবঢ়ামি মুহূৰ্তত মই বৰ্তমান উপস্থিত আছোঁ কলিয়াবৰ শিলঘাটৰ যি কামাখ্যা দেৱালয় দ্বিতীয় শক্তিপীঠ ক্ষেত্ৰ আৰু পোনে পোনে ইয়াৰ যিসকল বিষয়া আছে বা পূজাৰী আছে তেওঁৰ পৰা মতামত গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম কি ক'ব মন্দিৰটো বন্ধ হৈছে আজি নাই বন্ধ মানে আমাৰ মন্দিৰটো পূজা অৰ্চনা সদায় চলি থাকে কিন্তু অম্বুবাচীৰ কেইদিন প্ৰবৃত্তিৰ পৰা নিবৃত্তিলৈকে আমাৰ এই মন্দিৰভাগ বন্ধ থাকে গুৱাহাটীত ধৰক ভক্তৰ সমাগম হৈছে অম্বুবাচী উপলক্ষে কিন্তু ইয়াত নিস্তব্ধ পৰিৱেশ নাই আৰু এটা কথা হ'ব পাৰে এইটো এটা এনেকুৱা হ'ব পাৰে তাত যিটো আপোনাৰ একাৱন্ন পীঠৰ ভিতৰত তাত যিটো শক্তিপীঠ মহামুদ্ৰা বুলি কয় সেই মহামুদ্ৰা মানে তাত আমাৰ ইয়াত আকৌ বিগ্ৰহ আছে গতিকে মহামুদ্ৰা যেতিয়া হৈছে তাত আপোনাৰ অম্বুবাচীটো তাত অকণ বেছি প্ৰযোজ্য হয় সেইকাৰণে তাত সেইটো এটা কাৰণ হ'ব পাৰে মন্দিৰটো স্থাপন হৈছিলে এইটো সপ্তম আৰু অষ্টম শতিকাৰ ভিতৰত তেতিয়া বনমালদেৱ বুলি এজন ৰজা আছিলে সেই ৰজাজনেই এই মন্দিৰভাগ প্ৰতিষ্ঠা কৰিছে বুলি মানে আমি জানো আৰু এই ক্ষেত্ৰত আমি হয় অকল বুৰঞ্জী নহয় কিছু পুৰাণ তাৰপিছত কিংবদন্তী আৰু কিছু বুৰঞ্জীৰ আশ্ৰয় লৈ আমি সেই ইয়াৰ ইতিবৃত্তটো আমি জানিব পাৰোঁ তেতিয়া বনমালদেৱ যেতিয়া আছিলে তেওঁ এবাৰ কোনোবা এজন ৰজাৰ লগত গৌড় ৰজা যুদ্ধ হ'ল আৰু সেই যুদ্ধৰ পিছতে তেওঁ যুদ্ধত হাৰিল তেতিয়া যুদ্ধত হাৰি তেওঁৰ আশ্ৰয়ৰ কাৰণে ভটিয়াই আহিল আহি তেওঁ ভালুকপুঙত আশ্ৰয় লৈ আছিলে বুলি জনা যায় তেনেকৈ কিছুদিন থকা যিহেতু তেওঁ কামাখ্যাদেৱীৰ ঘোৰ উপাসক আছিলে আৰু তেতিয়াও তেওঁ পূজা অৰ্চনাটো যদি ইয়াত থকাৰ ধৰণৰ পৰা চলাই গৈছিলে আৰু তেনেকৈ গৈ থাকোঁতে এদিন স্বপ্না দেশ হ'ল তেওঁ ক'লে যে তুমি ইমান দূৰ আহিব নালাগে ইয়াৰ পৰা গুৱাহাটীলৈ মোৰ যিটো কামাখ্যা মন্দিৰ পাহাৰ আছে তাত এইটো কামকোট সিংহ কয় ইয়াতে মোৰ তুমি এভাগ মন্দিৰ প্ৰতিষ্ঠা কৰা প্ৰতিষ্ঠা কৰি তাতে তুমি পূজা অৰ্চনা কৰা এনেকৈ তেওঁ কিছুদিন পূজা অৰ্চনা কৰিলে তাৰপিছত কি হ'ল এই মন্দিৰভাগ কিছু প্ৰাকৃতিক কাৰণত বা যিকোনো কাৰণত অনাদৃত হৈ পৰিলে ইয়াৰ কিছুদিন পিছত ষোল্লশ সাতষষ্ঠি হওক সোতৰশ পঞ্চল্লিছ চনত তেতিয়া আকৌ এবাৰ আমাৰ আহোম স্বৰ্গদেউ প্ৰমত্ত সিংহ মহাৰাজে কি হৈছিলে তেওঁ এটা বিশেষ কথা আছিলে যে তেওঁৰ নিসন্তান আছিল আৰু সেই সন্তান প্ৰাপ্তিৰ উদ্দেশ্যে তেওঁ গুৱাহাটী কামাখ্যাতে পূজা দিবলৈ গৈছিলে আৰু পূজাতে তেওঁৰো স্বপ্নাদেশ হ'ল বুঢ়ী গোসানী এজনীৰ বেশ ধৰি গোসানীয়ে তেওঁক স্বপ্নাদেশ কৰিলে যে তুমি মোৰ কামাখ্যাৰ এই কামকোট সিংহত যি এভাগে মন্দিৰ আছে সেই মন্দিৰভাগ অনাদৃত্য হৈ পৰি আছে তুমি যদি সেই মন্দিৰভাগ পুনৰ নিৰ্মাণ কৰি দিব পাৰা তেতিয়াহ'লে তোমাৰ মনস্কামনাটো সিদ্ধি হ'ব সেই অনুসৰি গদাধৰ ফুকনৰ তত্বাৱধানত আমাৰ এখন ইয়াতে ফলি আছে সেই ফলিখনৰ পৰা আমি কৈছোঁ ইয়াতে এই মন্দিৰভাগ পুনৰ প্ৰতিষ্ঠা হৈছিল সেই অৱধি ইয়াত পূজা সেৱা নিৰন্তৰভাৱে চলি আছে